আজিৰ ভিডিওটো একাপ লাল চাহেৰে আৰম্ভ কৰো আকাশখন ইমান ধুনীয়া লাগিছে চাওকচোন স্থানীয় লোকৰো অভিযোগ থাকে যে বিভিন্ন ধৰণৰ নিচাযুক্ত সামগ্ৰী মদ ভাগ এইবিলাক নমস্কাৰ সকলোকে স্বাগতম জনাইছো মোৰ পুৰবি কাশ্যপ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ আন এটি ভিডিঅ' লৈ কেনেকৈ চাই আছে বহি আছো নাৰ্চাৰী দোকানত আমাৰ কলেজ গেটৰ আৰু একাপ লাল চাহ খাবলৈ লৈছো গাখীৰ দিয়া চাহ বাদ দিছো এয়া আমাৰ নাৰ্চাৰী ভাই ধ্ৰুৱ আছে পংকজ দা আছে আজি সোনাপুৰৰ এটা ধুনীয়া ঠাইলৈ যাম নতুনকে হৈছে ঠাইটো আৰু আজিকালি গুৱাহাটীৰ পৰা বহুত মানুহ আহে তালৈকে তালৈকে গৈ আছো ভাবিলো আপোনালোককো দেখুৱাওঁ এটা ধুনীয়া ঠাইলৈ লৈ যাম আপোনালোকক আৰু এতিয়া গধূলি হ'বৰ হৈছে তাত বহি খুবেই ভাল লাগিব আৰু ভিডিঅ'টো চাই থাকিব সকলোকে চাহকাপ খাই লওঁ তাৰপিছত চাহকাপ খাই লওঁ একদম লাল চাহ চাওক বেমাৰৰ কাৰণে গাখীৰ দিয়া চাহ এইবিলাক চব বাদ দি দিছোঁ চাহ তাহ খাই আছে ধ্ৰুৱ আছে পংকজ দা আছে আৰু এইখন নাৰ্চাৰী ভাই দোকান ক মোৰ দোকানত আহিব বুলি কৈ দিয়ক কি বাই বাই নমস্কাৰ মোৰ দোকানত সকলোৱে চাহ খাব আহিব এনেকে ক'ব লাগে তেতিয়াহে আহিব আজিকালি মাৰ্কেট তামাম বেয়া চাহ খাব কি হয় আহিব চাহ তাহ খাই ললো আৰু এতিয়া যাবলৈ ওলাইছো খুব ধুনীয়া এটা ঠাইলৈ লৈ যাম আজি আপোনালোকক এতিয়া গধূলি হবৰ হৈছে তাতে বহি অকণমান ভাল লাগিব চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু শেষত কেনে পালে কমেণ্ট কৰি জনাওক এখন চাওক কি ধুনীয়া হৈছে গধূলিৰ সময় এতিয়া আগে আগে গৈ আছে ধ্ৰুৱ আৰু কানা আৰু আমি গৈ আছোঁ পিছে পিছে পংকজ আৰু মই আকাশখন চাওক মই ইমান ধুনীয়া হৈছে দেখিবলৈ আকাশখন ইমান ধুনীয়া লাগিছে চাওকচোন বতাহ ঢুকাত লাগিছে কি মজা লাগিছে একদম নেপাই গ'লো গুৱাহাটীৰ ফালৰ পৰা আহিলে লেফ্ট চাইডে সোমাব লাগিব এইটো এটা পেট্ৰল পাম্প আছে দেখিছেনে আৰু নগাঁও চাইডৰ পৰা আহিলে আপোনালোকে ৰাইট চাইডে সোমাব লাগিব আৰু এইটোৱে হৈছে ছায়েন্স চিটিৰ সেই ৰাস্তাটো ধুনীয়া চাওক কিমান ধুনীয়া ৰাস্তা ছায়েন্স চিটিখন হোৱা নাই বাৰু বনাই আছে এয়া আপোনালোকে ৰাস্তাটো অকণমান উপভোগ কৰক ৰাস্তাটো ধুনীয়া প্ৰাকৃতিক পৰিৱেশ আৰু এই ওপৰত গৈ আছোঁ আমি একদম উঠি ওপৰৰ পৰা এতিয়া বেলি ডুবিছে ন ছানছেট ভিউ ধুনীয়া হয় আৰু ইয়াত দেখিবলৈ পাইছে দুই এজন মানুহ আছে আজিও আৰু ইয়াতে বহুত মানুহ আহে আজিকালি আমি ওপৰৰ পিনে উঠি গৈ আছোঁ আৰু উঠি গৈ একেবাৰে শেষলৈকে যাম আৰু তাৰ পৰা আৰম্ভ হৈছে ছায়েন্স চিটিৰ গেটখন যিহেতু এতিয়া বন্ধ হৈ আছে কাম চলি আছে ছায়েন্স চিটিৰ সম্পূৰ্ণ হোৱা নাই এইখন দেখিবলৈ পাইছে ছায়েন্স চিটিৰ গেট ইয়ালৈকে লাষ্ট আহিব পাৰি আৰু এইখিনি আপোনালোকক অকণমান দেখুৱাব বুলি ভাবিলোঁ এতিয়া অকণমান তলৰ পিনে যাম আৰু তাত বহিম আৰু গোটেইখিনি পৰিৱেশটো আপোনালোকক দেখুৱাম আৰু ইয়াৰ পৰা আমি অকণমান এতিয়া তললৈকে নামি যাম আৰু ওপৰৰ পৰা খুব ধুনীয়াকৈ নেশ্যনেল হাইৱে আৰু তলত ধাবা যিহেতু বহুত আছে এইখিনি এৰিয়াত পাটৰকুচি কমাৰকুচি এৰিয়াত সেইখিনিও ইয়াৰ পৰা খুব ধুনীয়াকৈ দেখিবলৈ পোৱা যায় আৰু গধূলি হ'লে লাইটবোৰ জ্বলি উঠে ধুনীয়াকৈ খুব ধুনীয়া লাগে ওপৰৰ পৰা চাই আৰু ইয়াৰ যিটো প্ৰাকৃতিক সৌন্দৰ্য খুবেই ধুনীয়া আমি যিহেতু আহিছিলোঁ গধূলি সময়ত বেলি অস্ত যোৱাৰ দৃশ্য ইয়াৰ পৰা চাই খুবেই ভাল লাগে আকাশখনলৈ মন কৰকচোন কিমান ধুনীয়া লাগিছে দেখিবলৈ আৰু ইয়াৰ প্ৰাকৃতিক সৌন্দৰ্য আমি এতিয়া অকণমান সময় উপভোগ কৰিম ইয়াতে আমি অকণমান সময় ৰম আৰু আপোনালোককো দেখুৱাই যাম চাই থাকিব ভিডিঅ'টো ইমান ধুনীয়া বতাহ একদম মজা লাগিছে আৰু আহি
আহি পালো সোনাপুরৰ সায়েন্স সিটি বৰ্তমান নিৰ্মাণ কাৰ্য চলি আছে আৰু প্ৰাক্তন মুখ্যমন্ত্ৰী সর্বানন্দ হুনৱাল ডাঙৰিয়া ইয়াতে আধাৰশিলা স্থাপন কৰি গৈছিলে আৰু ইয়াতে বহুত মানুহ আহে আজিকালি বেছিকৈ গুৱাহাটীৰ পৰা লৰা ছোৱালীবিলাক আহে ইয়াতে ৰিল চিলস বনাই ফটো উঠে বহুত বেছি মানুহ আহে আৰু এয়া চাওক বেলি অস্ত যোৱাৰ সময়ত আকাশখন দেখিবলৈ কিমান বেছি ধুনীয়া হৈছে আৰু এইখিনিতে মই এটা ভিডিঅ' লগাই দিব চেষ্টা কৰিম ওপৰত যিটো প্ৰজেক্ট চলি আছে ছায়েন্স চিটিটো কেনেকুৱা ধৰণে নিৰ্মাণ কৰা হ'ব সেইখিনিও অকণমান এই ভিডিঅ'টোত লগাই দিবলৈ চেষ্টা কৰিম আপোনালোকে চাব আৰু এয়া চাওক ছায়েন্স চিটিৰ যিটো প্ৰজেক্ট সেয়া ভিডিঅ' অকণমান আপোনালোকক এই ভিডিঅ'টোতে মই লগাই দিছোঁ ঠিক এনেধৰণে বনাই থকা হৈছে সোনাপুৰৰ নাজিৰাঘাটত ছায়েন্স চিটি গুৱাহাটী কলকাতাত যেনেধৰণে ছায়েন্স চিটি আছে আমাৰ ইয়াতো ঠিক তেনেধৰণে ছায়েন্স চিটি বনাই থকা হৈছে নিৰ্মাণ কাৰ্য চলি আছে আৰু ঠিক এনেধৰণে বনোৱা হ'ব ছায়েন্স চিটি এইটো প্ৰজেক্টটো আৰু খুব ধুনীয়াকৈ কাম চলি আছে ছায়েন্স চিটিৰ আৰু প্ৰাক্তন মুখ্যমন্ত্ৰী সর্বানন্দ সোণোৱাল ডাঙৰীয়াই এই ছায়েন্স চিটিৰ আধাৰশিলা স্থাপন কৰিছিল আৰু এই ছায়েন্স চিটিখন হোৱাৰ লগে লগে পৰ্যটনস্থলী হৈ পৰিব এই ঠাইখিনি আৰু বহুতেই বেছি ভাল লগা হ'ব বহুত বেছি মানুহ আহিব ছাত্ৰ ছাত্ৰীসকল আহিব পাৰিব ইয়ালৈকে খুবেই বেছি ধুনীয়া হ'ব আৰু এই ভিডিঅ'টোৰ জৰিয়তে অকণমান আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ কেনেধৰণে ছায়েন্স চিটিখন বনাবলৈ চেষ্টা কৰি থকা হৈছে এই ঠাইখিনিত আজিকালি বহুতেই বেছি মানুহ অহা হৈছে কিন্তু এইখিনি ঠাইত কেইবাবাৰো স্থানীয় লোকৰো অভিযোগ থাকে যে বিভিন্ন ধৰণৰ নিচাযুক্ত সামগ্ৰী মদ ভাং এইবিলাক খাই বহি থাকে যিহেতু এতিয়াও কমপ্লিট হোৱা নাই ছায়েন্স চিটিখন সেইকাৰণে ৰাস্তাটো একদম মানুহ চানুহ নাই সেইকাৰণে ইয়াতে বিভিন্ন অনৈতিক কাৰ্যকলাপ লগতে মদ ভাঙৰ আড্ডা হয় এইখিনি এই জেগাখিনিত মানে এই লোকেল মানুহখিনিয়ে বহুত অভিযোগ কৰে আৰু আৰু এই ক্ষেত্ৰত কিন্তু সোনাপুৰ আৰক্ষীৰ কৰিব লগা বহুত আছে মই ভাবোঁ সোনাপুৰ আৰক্ষীয়ে এই ক্ষেত্ৰত ব্যৱস্থা ল'ব লাগে কাৰণ নতুন জেগা এটা সোনাপুৰত হৈ আছে জেগাটো হোৱাৰ আগতেই যদি বদনাম হৈ যায় সঁচাকৈ বেয়া লগা কথা সেইকাৰণে ইয়াতে এই জেগাখিনি যাতে কোনো ধৰণৰ অনৈতিক কাৰ্যকলাপ হ'ব নোৱাৰে সেইকাৰণে লোকেল পুলিচে ইয়াতে গুৰুত্ব দিব লাগে মোৰ মনৰ কথাখিনি ক'লো আপোনালোকক আপোনালোকে কিভাৱে নাজানো বাকী খুব ধুনীয়া ঠাই ইয়াতে সূৰ্য উদয় আৰু সূৰ্যাস্ত চাবৰ কাৰণে একদম বেষ্ট জেগা ওপৰৰ পৰা ধুনীয়াকৈ সোনাপুৰখন দেখা পায় পাটৰকুচি এইখিনি দেখা পায় হাইৱেটো দেখা পায় খুব ধুনীয়া জেগা আৰু ওপৰত যেতিয়া ছায়েন্স চিটি কমপ্লিট হ'ব তেতিয়াতো চাগে আৰু বহুতেই বেছি ভাল লাগিব আৰু প্ৰাক্তন মুখ্যমন্ত্ৰী সর্বানন্দ সোণোৱাল ডাঙৰীয়া ইয়াতে আধাৰশিলা স্থাপন কৰি গৈছিলে আৰু আমি যিটো ৰাস্তাৰে আহিছিলোঁ তাতে বহুত ডাঙৰ মিটিং এখন হৈছিলে দুবছৰমান আগত চাগে এইটো কেতিয়া কমপ্লিট হ'ব সেয়া ভালকৈ নাজানো বাৰু কিন্তু ৰাস্তাটো খুব ধুনীয়াকৈ বনাইছে আৰু অকণমান সময় যদি ইয়াতে শান্তিত বহিবলৈ মন যায় তেনেহ'লে এই জেগাখিনি বেষ্ট আৰু অকণমান সময় এনেকৈ বহিব পাৰি আহিব পাৰি ধুনীয়া বতাহ দি থাকে খুব ধুনীয়া লাগে আহি ইয়ালৈ আৰু আপোনালোকেও আহিব ইয়ালৈকে বহুতেতো আহে বহুত মানুহে আহিছে গুৱাহাটীৰ পৰা বেছি মানুহ আহে ইয়াতে ল'ৰা ছোৱালীবিলাক আহে বহুত ৰিলছবিলাকত মানে দেখি থাকোঁ আজিকালি আৰু আমিও আহিছোঁ আগতে কিন্তু মই ভিডিঅ' বনোৱা নাছিলোঁ কিন্তু আজি ভাবিলোঁ গধূলি অকণমান ওলাই যাওঁ আৰু ভিডিঅ' এটাও বনাওঁ আৰু আপোনালোককো জেগাখিনি দেখুৱাই দিওঁ চাওক কি বঢ়িয়াকৈ বহি লৈছে চাবি তাবি এনেকৈ এৰি দিছে দেখিছেনে পুৰা বহি লৈছে আচন ৰ আচন মোক ভিডিঅ' বনাই দিবি মই দিম ৰ ধুনীয়াকৈ আৰু ইমান ধুনীয়া ৰাস্তাটোলৈ আহি যদি কেইটামান ৰিলছ নবনাওঁ মনটো ভালেই নালাগিব সেইকাৰণে ৰিলছ কেইটামান বনাই ল'লোঁ আৰু সেইকেইটা আপলোড কৰিছোঁ ইনষ্টাগ্ৰামত আপোনালোকে কাশ্যপ পুৰবি বুলি আছোঁ ইনষ্টাগ্ৰামত চাব পাৰে লাহে লাহে আন্ধাৰ নামি আহিছে আৰু ৰাস্তাতে বহি লৈছোঁ অকণমান এনেকৈ খুব শান্তি লাগিছে বহুত বেছি শান্তি লাগিছে লাইটবিলাকো জ্বলিছে সেইপিনে আকৌ চন্দ্ৰটো ওলাইছে বেক কেমেৰা কৰি দেখুৱাব এইয়া চাওক চন্দ্ৰটো ওলাইছে ইমান ধুনীয়া পৰিৱেশ আৰু সোনাপুৰত হৈ থকা এই ছায়েন্স চিটিৰ ধুনীয়া ৰাস্তাটো আপোনালোকক অকণমান দেখুৱালোঁ এই ৰাস্তাটোত যাতে মদ ভাং খাই বিভিন্ন অনৈতিক কাৰ্যকলাপত লিপ্ত হৈ যাতে কোনেও এই পৰিৱেশটো বেয়া নকৰে তাৰে অনুৰোধ জনাইছোঁ ভিডিঅ'টোৰ জৰিয়তে আৰু ৰাতিপুৱা মৰ্ণিং ৱাক কৰিবলৈও ধুনীয়া হৈছে ৰাস্তাটো বহুত মানুহে আহে ময়ো আহিছিলোঁ আগতে কেইদিনমান আগতে আহিছিলোঁ মৰ্ণিং ৱাক কৰিবলৈ এইপিনে এতিয়া নহা হ'লোঁ এইখিনি জেগাত খোজকাঢ়িবৰ কাৰণেও ধুনীয়া আৰু আপোনালোকেও আহিব পাৰে অকণমান সময় ইয়াতে কটাব পাৰে বহিব পাৰে ধুনীয়া হাৱা খাব পাৰে আৰু সূৰ্যাস্ত উপভোগ কৰিব পাৰে গধূলি আহিলে চাওক লাইটবিলাক জ্বলি গ'ল এতিয়া যিহেতু গধূলি হ'ল আমাৰ কেইটা এনেকৈ বহি আছে চাওক পুৰা আৰু অকণমান ওপৰত গ'লে ওপৰৰ পৰা আৰু ধুনীয়াকৈ দেখা পায় আমি এইখিনিতে বহিছোঁ আৰু
রাস্তায় ঘাটে পানি পুরোটা কি আছে জীবন সবকে ডর গেছো সব কে দেখা পড় রা আচ্ছা হ্যাঁ মানে অন্ধা হুম আর আজির ভিডিওটা ইমানে আসলে গধুলি হয়ে গেল আমি এটা যাও গো ইয়ারপরা উলাই দিও ভিডিওটো শেষলৈকে চোৱাৰ বাবে আপোনালোকক থ্যাংক ইউ সো মাচ আৰু এনেদৰে আপোনালোকক লগ পাই থাকিম নতুন নতুন ভিডিওৰ সৈতে আৰু যদি ভিডিওটো চাই জেগাখিনি আপোনালোকৰ ভাল লাগিলে যদি যোনে যোনে অহা নাই এতিয়ালৈকে বহুতেইটো আহিছে তেওঁলোকে আহিব পাৰে ইয়াতে অকণমান সময় বহিব পাৰে অকণমান সময় উপভোগ কৰিব পাৰে ইয়াতে আহি বহি প্ৰকৃতিৰ সৈতে অকণমান সময় কটাব পাৰে আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে পুনৰবাৰ ধন্যবাদ জনাইছোঁ আৰু এনেদৰে আপোনালোকক লগ পাই থাকিম নতুন নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ বাই বাই লাভ ইউ অল